হেল্ল' এভৰি ওৱান, পোনপ্ৰথমে মই মোৰ ইউটিউব চেনেল ৰিচিভ ব্লকলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি গুৱাহাটীৰ পৰা মই ঘৰ আহিছোঁ, বহুদিনৰ মূৰত আহিছোঁ। আচলতে দুমাহমান অহাই নাছিলোঁ। যেতিয়া জাম্পিং স্পাইডাৰত মই ভিডিঅ' মানে ইণ্টাৰভিউটোৰ কাৰণে গৈছিলোঁ, তাৰপিছত মই ঘৰত অহা নাছিলোঁ। তো আজি ঘৰত আহিম বুলি তো বহুতেই ইচ্ছা গ'ল, সেইকাৰণে ঘৰত আহিলোঁ। আৰু কমেণ্টত ভিডিঅ'ৰ কমেণ্টত কিছুমান মানে সুধি আছিলে, আচলতে মন্দিৰ এটাৰ মই উল্লেখ কৰিছিলোঁ তাত, য'ত নেকি মন্দিৰটো হ'ল আপোনাৰ হনুমান মন্দিৰ, আৰু সেই হনুমান মন্দিৰটোতে মই নিশা পাৰ কৰিছিলোঁ। গতিকে আপোনালোকক লৈ যাম মই সেই মন্দিৰটোৰ ওচৰত, তো চাই থাকক। আৰু আজি আপোনালোকক সাক্ষী কৰি পেলাই তাইৰ লগত জড়িত কিছুমান স্মৃতি মই পেলাই দিম। হয়তো মানে আজিৰ পৰা সেইখিনি বস্তু মই কেতিয়াও নাৰাখোঁ। আচলতে কেনেকুৱা স্মৃতি মোৰ লগত আছে আৰু তেনেকুৱা স্মৃতি কি মই পেলাই দিম, তো সেইটোও চাই থাকক। গতিকে লৈ যাম আপোনালোকক এই মন্দিৰটোৰ ওচৰতে। গতিকে মই এতিয়া প্ৰায় সেই মন্দিৰটোৰ ওচৰতে আছোঁ, মানে মোৰ গাঁৱৰ ঘৰৰ ওচৰতে সেই মন্দিৰটো। গতিকে আচলতে ইয়াৰ যিটো পৰিৱেশ হয়, মন্দিৰটো য'ত স্থাপন কৰা হৈছিল তাৰ ওচৰৰ যিখিনি পৰিৱেশ হয়, তো আপোনালোকে দেখিলে হয়তো ক'ব আৰু কিমান ভাল লাগে, সেইখিনি কথা কমেণ্টত জনাব। তো মই পৰিৱেশটো দেখাই আছোঁ প্ৰথমতে, তাৰপিছত বাকীখিনি আপোনাক মই কৈ আছোঁ, দেখাই আছোঁ, চাই গৈ থাকিব। এই আহি পাইছোঁ, এইটো আচলতে আপোনাৰ মই দেখাই আছোঁ, চাই লওক আপোনালোকে। এইটো পৰিৱেশটো দেখাই আছোঁ মই। আচলতে এইটো ৰাস্তা আগত মানে এনেকুৱা নাছিলে, আপোনাৰ বহুত জংঘল আছিল, মথাউৰি হয়। একচুৱেলি এইটো নদী হয়, এইটো নদী হয়, দুটা ছাইডত ৰাস্তাবোৰ নতুনকৈ বনাইছে। এইটো ৰাস্তা আপোনাৰ গৈ পেলাই কৈঠালগুচি ষ্টেচনো পাব, আপোনাৰ সেইফালে বৰমা টিহু য'ত যাব খোজে এইটো সংযোগী ৰাস্তা হয়। আৰু এইফালে মই গৈ আছোঁ, এই ৰাস্তাটো গৈ গৈ ইয়াতে আপোনাৰ প্ৰথমতে আপোনালোকক এই ৰাস্তাটো মই চিনাকি কৰাই দিছোঁ। এইটো ৰাস্তা আপোনাৰ চামতা যোৱা ৰাস্তা, এইখন ওচৰতে মোৰ গাঁও হয়। আৰু এইফালৰ পৰা এনেকৈ যোৱাৰ পিছত আপোনাৰ এখন দলং, এই দলংখনৰ ঠিক ওচৰতে মন্দিৰটো আছে, মই দেখাই আছোঁ। এইটো আপোনাৰ হাৰিভাঙা টিহু যোৱা ৰাস্তা, চিনাকি কৰাই দিছোঁ। কেতিয়াবা আহিলে আপোনাৰ ৰাস্তাৰ কাৰণে হয়তো ওলাব নোৱাৰে জাগা ঠাইবোৰ, গতিকে এইখন দলং, দলংখন মনত ৰাখিব, য'ত নেকি এইফালৰ পৰা আহিলে এনেকৈ আপোনাৰ চামতা হৈ দলংখন পাব। আৰু দলঙৰ ঠিক ওচৰতে ফাইনেলি আপোনাৰ হনুমান মন্দিৰত লৈ গৈ আছোঁ মই। এইটো মন্দিৰ আচলতে এইখিনিতে নাছিলে আগতে, মন্দিৰটো গাঁৱৰ ভিতৰত আছিল, মানে মোৰ ঘৰৰ ওচৰতে আছিল। ইয়াৰ পৰা এই মাটিখিনি একচুৱেলি মন্দিৰৰ নামত তেনেকৈ কোনোবাই দান কৰা বুলি শুনা পাইছোঁ। তো এই মন্দিৰটো ইয়াতে লৈ আনিছে, বনাই আছে একচুৱেলি মন্দিৰটো নতুনকৈ, কিন্তু ইয়াতে প্ৰায় 4 বছৰ অধিক হ'ব ছাৰ। আৰু এইটো মন্দিৰ হয়, এইটোৱে হনুমান মন্দিৰ হয়, এইটো আপোনালোকে চাই লওক ভালদৰে। এই মন্দিৰটো ইয়াতে স্থাপন কৰা হৈছে। একচুৱেলি ইয়াৰ পৰিৱেশটো মেইনলি আপোনাৰ এখন এইফালে পথাৰ, এইফালে এখন পথাৰ হয়, ধাননি পথাৰ। আৰু স্পেচিয়েলি মানে মন্দিৰটোৰ ওচৰতে একদম মানে স্পেচিয়েলি ক'ব গ'লে এই নদীখন, আপোনালোকে আহিলে ইয়াৰ সৌন্দৰ্যটো আপোনালোকে উপভোগ কৰাৰ পাছত ক'ব যে কেনেকুৱা হয়। ইয়াত বাৰিষা হ'লে পানী বহুতখিনি হয়, এতিয়া বাৰিষা নহয় কাৰণে মানে পানীটো বহুতে কম আছে। গতিকে এটা মন্দিৰটো বনাব, এইটো ৰাস্তা এইফালে বনাই আছে, এইফালে এখন গাঁৱৰ ফালে যায় বৰপিত বুলি কয়, তো এইফালে এই ৰাস্তাটো নতুনকৈ বনাই আছে। কিন্তু এতিয়া ক'ব গ'লে যে এই মন্দিৰটোৰ লগত মোৰ জড়িত এনেকুৱা বিশেষ কি আছে মই কৈ আছোঁ, তো চাই থাকক আপোনালোকে। এই মন্দিৰটোৰ ওচৰতে মই গোটেই ৰাতি এই ঘৰ অন্ধকাৰৰ এই ৰাতি ইয়াতে
এই মন্দিৰটো ইয়াতে শুনচান হৈ থাকে আচলতে, জাগাবোৰ ৰাতি মানে এনেকুৱা হৈ থাকে অন্ধকাৰ চবফালে, তো মানে কোনো মানুহ নাথাকে আৰু। আৰু ইয়াতে চকী কেইখনমান আছিলে, এই চকীকেইখন, এই চকীকেইখন আগৰ এইবোৰ কিছুমান চকীত ভাঙা আছে, আৰু ইয়াতে বাঁহৰ মানে চাং এখন আছিলে, এইখিনি ঠাইতে বাঁহৰ চাং এখন বনোৱা গৈছিল। সেই চাংখনত বহি গোটেই ৰাতিটো পাৰ কৰিছিলোঁ। আৰু বিশেষকৈ কেনেকুৱা আছিলে, য'ত মানুহ নাছিল, কোনো হেৰি নাছিল, সন্ধিয়াৰ টাইমত ইয়াতে পথাৰত মানুহ থাকে, তাৰপিছত ঘৰত গুচি যায়, শুনচান হৈ থাকে। নদীটো আপোনালোকে দেখাই পাইছে, এই নদীটোৰ ওচৰত মানে অকণমান জাষ্ট অকণমান আগত মানে মানুহৰ শ্মশানো আছে, মানুহ য'ত জ্বলায় মানে এইখিনি অকণমান আগতে। তো ভয় বিদ একো মানে মাইণ্ডত আহে নিছিল সেইখিনি সময়ত। গোটেই ৰাতিটো ইয়াতে 2-3টালৈকে ইয়াতে আছিলোঁ, নে কোনোবাই মানে তেনেকুৱা খবৰ লৈছিলে মোৰ নে কি কৰিছিলে, তো পাৰ কৰিছিলোঁ। মাত্ৰ এইজনে ভগৱানৰ ওচৰত থাকি পেলাই মাত্ৰ ভাবিছিলোঁ তাইক কেনেকৈ পাম, তাইক লগত কেনেকৈ কথা পাতিম, গোটেইখিনি সময় পাৰ কৰিছোঁ ইয়াতে, গোটেইখিনি সময় মাত্ৰ কান্দি আছিলোঁ এওঁৰ ওচৰতে, মাত্ৰ এওঁৰ এই মূৰ্তিটোৰ ফালে চাই কিনে, ভগৱানৰ এই মূৰ্তিটো চাই পেলাই গোটেই ৰাতি পাৰ কৰিছিলোঁ, নে কোনোবা আছিল নে কোনোবাক পাইছিলোঁ মই। তো ভাবক আপোনালোকে যে কেনেকুৱা এটা সময় পাৰ কৰিছোঁ মই এইখিনি ঠাইতে, য'ত চবফালে মানে শুনচান হৈ থাকে, ওচৰত তেনেকুৱা মানুহৰ ঘৰ নাই, দলংখন ক্ৰছ কৰি পেলাই মানুহৰ ঘৰ আছে, আৰু সেইফালে অকণমান আগত গৈ পেলাই মানুহ আছে, এইখিনি ওচৰে পাজৰে কোনো মানুহ নাথাকে আচলতে। এইখিনি ক'ব গ'লে নদী এখন আছে, নদীৰ পাৰ হয়, নদীৰ পাৰতে এই হনুমান মন্দিৰটো ইয়াতে স্থাপন কৰা হৈছিল, ইয়াতে আছিলে, ইয়াতে স্থাপন কৰিছে। গতিকে মানুহ যথেষ্টখিনি ইয়াতে কমকৈ আহে মানে সন্ধিয়াৰ টাইমত, আৰু যিখিনি সময় কান্দি কাটি মই ইয়াতে পাৰ কৰিছিলোঁ। তো বিশেষ উদ্দেশ্য হ'ল এই মন্দিৰটো আপোনালোকক চিনাকি কৰাই দিছোঁ। ইয়াতে ডাঙৰ পূজাও হয়, তো কিমান তাৰিখ সেই তাৰিখটো মই সঠিকভাৱে মই নাজানো, বহুত মানুহ হয় সেই দিনটোত ভগৱানৰ এইখিনিত। হয়তো বহাগৰ 4 তাৰিখ হৈছিল, প্ৰতিটো মানে তাৰিখটো চেঞ্জ হৈ থাকে বা তেনেকুৱা চাই পেলাই কয়। বহাগৰ 4 তাৰিখে বহুত ডাঙৰ পূজা কৰা হয়, হনুমানক বহুত ডাঙৰ পূজা কৰা হয়। আৰু ইয়াতে স্পেচিয়েলি হনুমান মন্দিৰ য'ত থাকে মানে মানুহে কয় যে বান্দৰৰ মানে অহা যোৱা মানে তেনেকুৱা বান্দৰ থাকে বুলি, কিন্তু সঁচাকৈ অদ্ভুত হয়। আমাৰ ইয়াতে বান্দৰ বহুতখিনি আছে, মানে একেবাৰে 1000-1500 এনেকুৱা বান্দৰ ইয়াতে আহি কিনে গোট খায়। তো কেতিয়াবা যদি আপোনালোকে চাব বিচাৰে ইয়াৰ পৰিৱেশটো, তো আহিব পাৰে, ৰাস্তাটো মই চিনাকি কৰাই দিলোঁ। তো আহি কিনে বহাগৰ 4 তাৰিখ, স্পেচিয়েলি বহাগৰ 4 তাৰিখে ইয়াত আপোনালোকে আহি পূজা কৰিব পাৰে, বহুত ডাঙৰ পূজা হয়। এটা মেইন কথাটো হ'ল কি, তাইৰ কাৰণে কিনি থোৱা মোৰ তাত এটা ফোন আছিলে, আৰু সেই ফোনটো মই যেতিয়াই ওলাওঁ সেই ফোনটো বহুতে বেয়া লাগে, মানে মই আজিলৈকে ইউজ কৰা নাই তাইক কাৰণে কিনি থোৱা সেই ফোনটো। আজি সেই ফোনটো মই এই নদীখনতে মই উটুৱাই দিম, কাৰণ ভগৱানৰ ওচৰত যিহেতুকে বহি আছিলোঁ আজি ইমান দিনে, ভগৱানৰ পৰা মই একো নাপালোঁ, হয়তো ভগৱানে কিবা পৰীক্ষাও ল'ব পাৰে সেইটো মই নাজানো, কিন্তু তাইৰ মোৰ লগত জড়িত কোনো বস্তুৱে মই ৰাখিব নিবিচাৰোঁ। তো তাইৰ কাৰণে বহুত মৰমত এটা ফোন কিনি থৈছিলোঁ, তাই মোক মানে কৈছিলে যে ফোন এটা মোক লাগে লাগে, তো ফোন এটা কিনি থৈছিলোঁ তাইৰ কাৰণে স্পেচিয়েলি। সেই ফোনটো মোৰ লগত এতিয়াও আছে, আৰু আজি মই লৈ আনিছিলোঁ, এই নদীখনতে মই উটুৱাই দিম, মন্দিৰৰ ওচৰৰ এই নদীখনতে মই সেই ফোনটো উটুৱাই দিম। গতিকে আপোনালোকে চাওক, মই দেখাই আছোঁ আপোনালোকক। তাইৰ কাৰণে লৈ অনা ফোনটো এইটোৱে আছিলে, আইফোন। আচলতে এই ফোনটো মই লৈছিলোঁ তাই কোৱা কাৰণে, তাই বহুত কৈ আছিলে যে তাইক এটা ফোন দিব লাগে, ফোন দিব লাগে, ভাল ফোন এটা দিব লাগে, তাইৰ ডিছপ্লেখন ভাল নহয়, কেমেৰা ভাল নহয়। তো মই যেতিয়া তাইক কওঁ যে ফোনটো ক'ৰবাত গ'লে ফোন কৰিবা, তেতিয়া তাই কৈছিল মোক যে আচলতে তুমি ফোন এটা দি দিবা, এইটো ঘৰৰ দিয়া ফোন হয়, মই ঘৰৰ ফোনটো ইউজ কৰিব নোৱাৰোঁ তোমালোক। তো তেতিয়া মই ফোনটো কিনি থৈছিলোঁ তাইৰ কাৰণে, আৰু মাজতে এবাৰ তাইক মই ফোনটো দিব গৈছিলোঁ, তো তাই নল'লে। আচলতে নলোৱাৰ কাৰণ এটাই আছিলে, এতিয়া বুজিছোঁ মই। তো ফোনটো দিলে, ফোনটো যদি লাগি থাকে ন, তাই একো কৰিব নোৱাৰিব, তাইৰ চুৰবোৰ ধৰা পৰিব, তাই কাৰ লগত কথা পাতে, কি কৰে, সেইবোৰৰ কাৰণে তাই ফোনটো ফাৰ্ষ্ট। তো এই ফোনটো মই লৈ যোৱাৰ পাছত তো নল'লে তাই, গতিকে আজি এই হনুমান মন্দিৰৰ সাক্ষী কৰি পেলাই এই ফোনটো মই আজি পেলাই দিম। তো আপোনালোকে চাই থাকক, এইটো আইফোনটো আচলতে
মানুহৰ জীৱনত টকা পইচা ডাঙৰ নে মানে মৰম ভালপোৱা মানুহৰ জীৱনটো ডাঙৰ আপোনালোকে কমেণ্টত জনাব। তো এই নদীখনতে মই পেলাই দিম আজি, আপোনালোকে চাই থাকক, মই আপোনালোকক সাক্ষী কৰি পেলাই আজি পেলাই দিম। আচলতে মই এইটো ভাবি কিনে পেলোৱা নাই যে ফোনটো মই কিয়, আচলতে মই স্মৃতি ৰাখিব নিবিচাৰোঁ তাইৰে কৈ, কাৰণ এই ফোনটো মোৰ লগত থকাৰ নিচিনাই হয়। তো মোৰ হেণ্ডবেগত মই এই ফোনটো ৰাখোঁ আৰু যেতিয়া দেখাওঁ তেতিয়া বহুত বেছি বেয়া লাগে, মনত পৰে তাইলৈ। গতিকে এনেকুৱা বস্তু মই ৰাখিব নিবিচাৰোঁ, আৰু কিছুমান বস্তু তেনেকুৱা আছে সেইবোৰৰ সময়ত মই পেলাই দিম। কিন্তু এই ফোনটো বহুতখিনি আমনি কৰি আছে মোক আজি, আৰু এই ফোনটো মই পেলাম, আপোনালোকে চাই থাকক। এইখন নদীতে মই পেলাই দিম আৰু ছাইডত এইটো হনুমান মন্দিৰটো আছেই, গতিকে চাওক আপোনালোকে, মই পেলাই দি আছোঁ আৰু এইটো স্মৃতি মই কেতিয়াও নাৰাখোঁ। গতিকে আপোনালোকে বুজি পাইছে চাগে, আৰু আপোনালোকে জনাব যে মোক পেলোৱাটো ভাল হৈছে নে বেয়া হৈছে, কাৰণ যিমান দেখিম সিমানে বেয়া লাগিব। গতিকে এইটো চাওক আইফোন মই পেলাই দি আছোঁ, এইটো আজিৰ পৰা আৰু নাৰাখোঁ কেতিয়াও, এইটো পেলাই দিওঁ আৰু। গতিকে বেলেগ ভাবিব লগা একো নাই, যিমানবোৰ স্মৃতি আছিল এটা এটাকৈ চবখিনি শেষ কৰি আছোঁ, আৰু নাজানো আগলৈকে কি হ'ব কি নহয়, তাত ভাবিব লগা বা পাব লগা একো তেনেকুৱা নাই আৰু। যিটো হেৰালটো হেৰাই গ'ল, তাই এতিয়া বৰ্তমান পৰিস্থিতি ক'ত আছে কি কৰিছে একোৱেই নাজানো, আৰু তাইলৈ থোৱা এই মৰমৰ, মোৰ কাৰণে এই মৰমৰ বস্তুটো মই আজি পেলাই দিওঁ। তো চাওক এইটো আইফোন মই পেলাই দিলোঁ, গতিকে বেলেগ বুজাব নাযাওঁ আপোনালোকক, আপোনালোকে নিজে ভাবি পেলাই বিবেচনা কৰি পেলাই জনাব যে তাইৰ স্মৃতিবোৰ ৰখাটো দৰকাৰ নে পেলাই দিয়াটো দৰকাৰ। ভগৱানৰ ওচৰতে বহি আছিলোঁ ন, গতিকে এই ভগৱানে কি কৰে কি ভাবে মোৰ পিছলৈ কি হয়, বাৰু ইয়াতে আপোনালোকে আহক, ইয়াৰে পৰিৱেশটো বা তেনেকুৱা বহুত হয়, মোৰ জীৱনৰ লগততো মানে এনেকুৱা এটা ঘটনা হৈয়ে গ'ল, গতিকে তাক লৈ কি কৰিব পাৰোঁ কি কৰোঁ তো জনাব আপোনালোকে, আৰু কমেণ্টত জনাব আচলতে স্মৃতিবোৰ ৰখাটো দৰকাৰ আছিল নে চবখিনি মুচি পেলোৱা দৰকাৰ আছিল, প্লিজ কমেণ্টত জনাব। মই আপোনালোকক বাকীবোৰ দেখাই আছোঁ, আপোনালোকে চাই গৈ থাকক। তাইৰ জীৱনত কি এইবোৰে আছিল নেকি যে আনৰ লগত খেলা কৰি নিজৰ জীৱনটো বহুত ফূৰ্তিত ৰাখিছিল, তেনেকুৱাবোৰেই আছিল নেকি তাইৰ? বাৰু ভগৱানক ভয় কিয় কৰা নাছিল তাই? আচলতে ভগৱানৰ প্ৰতি তাইৰ কোনো ধৰণৰ মানে বিশ্বাসেই নাছিল যে ভগৱান পৃথিৱীত নাই, এইবিলাক মানুহৰ এটা মানে চলনা যে ভগৱান বুলি কয় কিবা কয়, এইবিলাক ভয় নকৰাকৈ তাই কিয় ইমানখিনি শপত বা হেৰি খালে? তো বলক আপোনালোকক লৈ গৈছোঁ মই মন্দিৰৰ ওচৰত, আকৌ চাই থাকক। তো ফাইনেলি আজি এই ভগৱানৰ ওচৰতে মই এটাই প্ৰাৰ্থনা কৰিম, যদি মোৰ ভালপোৱা সঁচা আছিল আৰু যদি মোৰ ইয়াত বহি থকা সেই কষ্টবোৰত যদি কিবাও ভগৱানে দয়া বুজি পেলাই তাৰ কিবাও যদি আশীৰ্বাদ হিচাপে মোক তাইৰ কিবা এটা দেখায় সেইটোৱে বিচাৰি আছোঁ। আৰু আপোনালোকে কি কয় কি নকয় মই নাজানো, তো বিশেষকৈ এইখিনি মোৰ ঠাই সঁচাকৈ স্মৃতি হয়, মোৰ সদায় মনত থাকিব, কাৰণ এদিন দুদিন নহয় প্ৰায় একমাহৰ ওপৰত মই এইখিনি জেগাতে আছিলোঁ। তো কিবা এটা মানে অনুভৱ কৰিছোঁ এতিয়া আৰু যে সেই সময়টোত কেনেকৈ আছিলোঁ ইয়াতে। তো ক'ব নোৱাৰোঁ, মই অনুভৱ কৰিবই নোৱাৰোঁ সেই দিনবোৰ আৰু এতিয়া মানে জানক। তো আজিলৈকে কি ভুল কৰিছোঁ কি পাপ কৰিছোঁ মই নাজানো, যাৰ ফল ভগৱানে মোক দিয়ে আছে দিয়ে থাকিব চাগে।
বাৰু লগ পাম মোৰ নেক্সট ভিডিঅ'ত। আজিলৈকে এৰিছোঁ, চাই থাকিব মোৰ ইউটিউব চেনেল ৰিচিজ ব্লগ, আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোক আশীৰ্বাদ কৰিব যাতে মই মোৰ সেই স্থানত গৈ পাওঁ এদিন, আৰু যাতে মই দেখাব পাৰোঁ মই ভবা সেই সপোনবোৰ। তাৰে আশীৰ্বাদ কৰিব।